নিজৰ ছোৱালীজনীৰ কথা যেতিয়া চিন্তা কৰিব লাগিছিল তেতিয়াও সেইজনীৰ নামৰ মালায়ে জপ কৰি থাকিল আৰু এতিয়াও নেৰু তুমি মোক সুধিছিলা নহয় অথনি মোক কোনে ফোন কৰিছিলে সেইবোৰ মোৰ জনাৰ কোনো দৰকাৰ নাই শাস্তি সবৰে বাবে একেই হ'ব লাগিব তাৰ বাবে ৰুণে আজি যিখিনি কষ্ট ভোগ কৰিছে সেই একেখিনি কষ্ট সিও ভোগ কৰিব লাগিব মেঘমল্লাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা চাৰে ন বজাত